আজি আকৌ ভাবো যে নতুনকৈ চাকৰি পোৱা লৰা সকলে আমাৰ লৰা ছোৱালী সকলে নিজৰ দেউতা মাৰ ফটোখন ৰাখিব সাহস দিব বেয়া কাম নকৰিবৰ কাৰণে কাম কৰাৰ আগতে বা কাম কৰা টেবুলখনত পিতৃ মাতৃৰ এখন ফটো থাকিব লাগে তেতিয়া হেনো কেলেংকাৰী কৰিবলৈ সাহস নকৰে মই আজি আকৌ ভাবো যে নতুনকৈ চাকৰি পোৱা লৰা সকলে আমাৰ লৰা ছোৱালী সকলে নিজৰ দেউতা মাৰ ফটোখন ৰাখিব সাহস দিব বেয়া কাম নকৰিবৰ কাৰণে কাৰণ ওচৰৰ অফিচাৰ সকলে কৈ দিব আৰে ভাই চলো কৰিবই লাগিব ভাল হৈ থাকি কি লাভ আছে পৰিৱেশটো ভাল নাথাকে অফিচত দুজন লৰাই যেতিয়া যোগদান কৰে যে মই ভাল কৰিম চাৰিজনে ভাল হব নিদিয়ে চাৰিজনে মানসিক হেঁচা প্ৰয়োগ কৰে যে তয়ো বেয়া হৈ যায় কিন্তু সেই দুজনে সাহসেৰে থিয় হৈ থাকিব লাগিব আৰু পিতৃ মাতৃক সন্মুখত ৰাখিয়ে সেই সাহস গোটাব লাগিব কাৰণ আমি আমাৰ ৰাজ্যখনক আৰু আমাৰ ৰাজ্যৰ দৰিদ্ৰ জনতাক আমি আকৌ এবাৰ সুযোগ দিব লাগিব যাতে আমাৰ অসমখনে পুনৰ এবাৰ উন্নয়নৰ পথত খোজকাঢ়িব পাৰে আমি এক নতুন অনন্য যাত্ৰালৈ যাব পাৰোঁ এয়া মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ কথা তেওঁ ইতিমধ্যে এই সন্দৰ্ভত কথাখিনি এইবাবে তেওঁ কলে যে শেহতীয়াকৈ 120 গৰাকীকৈ বিষয়া কৰ্মচাৰী ঘুষখোৰ বিষয়া কৰ্মচাৰী আৰক্ষীৰ জালত পৰিছে আৰু সেই কথাৰে আঁত ধৰি মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে এটা কেলেংকাৰী বা এনেকুৱা ধৰণৰ ঘুষ লোৱা বা এনেকুৱা ধৰণৰ কাম কৰাৰ পূৰ্বে যদিহে নিজৰ কাম কৰা টেবুলখনত পিতৃ মাতৃৰ এখন ছবি থাকিলেহেঁতেন তেতিয়া তেনেকুৱা ধৰণৰ কাম কৰিবলৈ সাহস নাপালেহেঁতেন অৰ্থাৎ ঘুষ ল'বলৈ সাহস নাপালেহেঁতেন মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে হাত ডঙাটো অলপ বেছি হৈছে হাত ডঙাৰ যেন প্ৰতিযোগিতাহে হৈছে গতিকে হাত ডঙা বন্ধ কৰক চৰকাৰী বিষয়া কৰ্মচাৰীয়ে হাত ডঙা বন্ধ কৰক শেহতীয়াকৈ 120 গৰাকী জালত পৰিছে ঘুষ লৈ জালত পৰিছে বিষয়া কৰ্মচাৰী চৰকাৰী বিষয়া কৰ্মচাৰী যেতিয়া আমাৰ অসম অসামৰিক সেৱাৰ উচ্চতম পদত থকা ব্যক্তিক টকা পইচা লওঁতে ভিজিলেন্স আৰু ইকনমিক্সে হাতে হাতে ধৰে সি আমাৰ বাবে শুভ লক্ষণ নহয় আজি যেতিয়া টেলিভিশ্যনত মই দেখা পাওঁ যে হাত ডাঙাৰ প্ৰতিযোগিতা চলি আছে ই ঠিক নহয় আমাৰ 125-125 জন চৰকাৰী কৰ্মচাৰীয়ে যোৱা দুটা বছৰত হাত দাঙিবলগীয়া অৱস্থা হৈছে আৰু তেওঁলোকৰ যদি আমি বেকগ্ৰাউণ্ড চাব যাওঁ প্ৰত্যেকজনেই এটা দুখীয়া মধ্যবিত্ত পৰিয়ালৰ পৰা উঠি অহা ব্যক্তি তেওঁলোকৰ পিতৃ মাতৃ সু সংস্কৃতিবান আছিল তেওঁলোকৰ পিতৃ মাতৃ নিৰলসভাৱে গাঁৱত কাম কৰা একো একোজন সু নাগৰিক আছিল মই এই 120 জন ব্যক্তিৰে 40 গৰাকী ব্যক্তিৰ মই তেওঁলোকৰ পিতৃ মাতৃ কেনেকুৱা আছিল তাক চাবৰ কাৰণে যত্ন কৰিছিলো আৰু যদি তেওঁলোকৰ পিতৃ মাতৃ জীয়াই থাকিলেহেঁতেন মই ভাবো চৰকাৰ মুখ্যমন্ত্ৰীয়ে দুখ পোৱাৰ আগতে প্ৰথম তেওঁলোকে দুখত ভাগি পৰিলেহেঁতেন যে আমাৰ পৰিয়ালৰ পৰম্পৰা আমাৰ গাঁৱৰ পৰম্পৰা সহজ সৰল জীৱনৰ পৰম্পৰা আজি ধ্বংস কৰিলে মোৰ সন্তান মই 40 গৰাকী লোকৰ মই বেকগ্ৰাউণ্ড চেক কৰিছিলো যে তেওঁলোক কেনেকে উঠি আহা হোৱাট ৱাজ দেয়াৰ বেকগ্ৰাউণ্ড সাধাৰণতে যেতিয়া ফেমিলিত সমস্যা থাকে আপব্ৰিঙিং ভাল নহয় কেতিয়াবা মানুহে ৰাস্তাৰ পৰা আঁতৰি যায় কিন্তু মই দেখা পাইছিলো যে এই গোটেইকেইটা 40 ফেমিলি মই এক্সামিন কৰিছিলো গোটেইকেইটা পৰিয়ালৰ পিতৃ মাতৃ সহজ সৰল নিৰীহ ব্যক্তি আছিল আৰু আমিও দেখিবলৈ পাইছিলোঁ যে শেহতীয়াকৈ বহুকেইজন জালত পৰিছিল তাৰ ভিতৰত বিভিন্ন বিভাগৰ বিষয়া আছিল কৰ্মচাৰী আছিল তাৰোপৰি দেখিবলৈ পাইছিলোঁ যে লাট মণ্ডল আছিল গতিকে তেনে ক্ষেত্ৰত মুখ্যমন্ত্ৰীগৰাকীয়ে এই সন্দৰ্ভতে এটা ভাষ্য দিছে যে হাত ডঙা প্ৰতিযোগিতাখন বেছি হৈছে এতিয়া ঘুষ খোৱা বন্ধ কৰক আৰু লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এটা কথা কৈছে এই 120 জন শেহতীয়াকৈ বুলি কৈছোঁ শেহতীয়াকৈ যি 120 জন জালত পৰিছে তাৰে 40 জনৰ ঘৰৰ অৱস্থাৰো বুজ লৈছিল আৰু যেতিয়া ঘৰৰ অৱস্থা বুজ লৈছিল তেতিয়া পোহৰলৈ আহিছিল যে প্ৰত্যেকগৰাকী মধ্যবিত্ত শ্ৰেণীৰ লোকৰ পৰা অহা আহি তেওঁলোকে চাকৰি কৰি আছিল কিন্তু তেওঁলোকে যি ধৰণে ঘুষ খোৱা এক প্ৰতিযোগিতাত নামি পৰিছে সেই প্ৰতিযোগিতা বন্ধ কৰিবৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছে এইখিনিতে এটা কথা উনুকিয়াই থওঁ মুখ্যমন্ত্ৰীগৰাকীয়ে কাৰ্যভাৰ গ্ৰহণ কৰিয়ে এটা কথা কৈছিলে যে দালালৰ যি অশুভ পৰম্পৰা সেয়া নাইকিয়া কৰিব লাগিব বিভিন্ন বিভাগৰ পৰা
নাইকিয়া করব লাগিব সেই সকল ঘুষখোর বিষয়াক যি অশুভ পরম্পরা পূর্বৰ পৰা চলি আহিছে প্রত্যেকটো কথাতে প্রত্যেকটো কামতে সরকারি কামতে যেতিয়া 500 টকাৰ পৰা আৰম্ভ হয় প্ৰত্যেকটো প্ৰকল্পৰে মুকলি কৰিবলৈ যাওঁতে বিল আনিবলৈ যাওঁতে কেনে ধৰণে ঠিকাদাৰৰ পৰা টকা লোৱা হয় গতিকে সকলোবোৰৰ ক্ষেত্ৰত বা এই গোটেই কথাবোৰে কেনে ধৰণে এটা ফাইল পাৰ কৰি নিদিয়ে অলপ টকাৰ কাৰণে অলপ টকা পাবৰ বাবে এটা ফাইল আনকি এখন টেবুলৰ পৰা এখন টেবুল পাৰ নহয় যি অশুভ পৰম্পৰা ৰাজ্যত আছিল সেই পৰম্পৰা নাইকিয়া কৰিব লাগিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে জনাইছিল কিন্তু তাৰ পিছতো কটো কোনো ধরনের আমি দেখবলে নাপালো যে কোনোবাই এই অশুভ পরম্পরা নাইকিয়া করলে দেখবলে পোৱা গল একে ঘুষ খোৱা লোক একে ধরনের তেওঁলোকৰ এই যে অশুভ তেওঁলোকৰ কার্য তেওঁলোকে পালন করিয়ে থাকিলে তেওঁলোকে টকা খায়ে থাকিলে আর আজি মুখ্যমন্ত্রীগৰাকীয়ে এই সন্দৰ্ভত এই মন্তব্য দিছে।